আজিকালি ইণ্টাৰনেটৰ বৰ্ধিত ব্যৱহাৰৰ ফলত মানুহে ইয়াৰ ওপৰত অধিক ভৰসা তথা বিশ্বাস কৰিবলৈ আৰম্ভ কৰিছে। ইণ্টাৰনেটৰ আটাইতকৈ বিশ্বাসজনক ছাৰ্চ ইঞ্জিনটো হৈছে গুগল। কিন্তু গুগলক কিমান বিশ্বাস কৰিব পাৰি? আজি আমি আলোচনা কৰিম এনে পাঁচটা সাৱধানতা যিকেইটা আপুনি গুগল ছাৰ্চ কৰোঁতে ল'ব লাগে আৰু যাক জনাৰ পিছত গুগল ছাৰ্চ কৰাৰ আগত এবাৰ নিশ্চয় ভাবিবলৈ বাধ্য হ'ব। প্ৰথমতে গুগল ছাৰ্চ কৰি কাষ্টমাৰ কেয়াৰৰ নম্বৰ লওঁতে সাৱধান হওক। আমি বহুতেই যিকোনো কাষ্টমাৰ কেয়াৰ নম্বৰৰ বাবে গুগল ছাৰ্চ কৰোঁ, কিন্তু এনে কিছুমান দুষ্টচক্ৰ আছে যিয়ে নকলি কাষ্টমাৰ কেয়াৰৰ নম্বৰ গুগলত দি আপোনাক বিচলিত কৰিব পাৰে। সেয়ে আমি গুগলত কাষ্টমাৰ কেয়াৰৰ নম্বৰ ছাৰ্চ কৰোঁতে সাৱধানতা অৱলম্বন কৰিব লাগে। দ্বিতীয়তে, গুগলৰ পৰা ছাৰ্চ কৰি কোনো এপ বা ছফ্টৱেৰ ডাউনলোড কৰাৰ পৰা বিৰত থাকক। আমি কেতিয়াও গুগল ছাৰ্চ কৰি এপ বা ছফ্টৱেৰ ডাউনলোড কৰিব নালাগে, কিয়নো গুগলত বহুতো জালি এপ বা ছফ্টৱেৰ ভৰপূৰ যাক ডাউনলোড কৰাৰ পিছত আপোনাৰ মোবাইলৰ পৰা জৰুৰী তথ্য দুষ্টচক্ৰই সৰবৰাহ কৰিব পাৰে। তৃতীয়তে, বেমাৰৰ ঔষধ বিচাৰি গুগলত ছাৰ্চ নকৰিব। আজিকালি মানুহে গুগলক ডাক্তৰ বুলিও বিশ্বাস কৰিবলৈ আৰম্ভ কৰিছে, যাৰ ফলস্বৰূপে বহুলোকে বেমাৰৰ লক্ষণ তথা ইয়াৰ ঔষধ সম্বন্ধে নাম জানিবলৈ গুগল ছাৰ্চ কৰে আৰু সেইমতেই ঔষধ কিনি আনি ৰোগ নিৰাময়ৰ চেষ্টা কৰে। কিন্তু গুগলত থকা সকলো বিশ্বাসযোগ্য নহয়। গুগলৰ ওপৰত কৰা এনে বিশ্বাসে আপোনাৰ প্ৰাণহানিও কৰিব পাৰে। গতিকে বেমাৰৰ ক্ষেত্ৰত ডক্তৰৰ পৰামৰ্শ গ্ৰহণ কৰক। চতুৰ্থতে, গুগলত দেখা পোৱা আকৰ্ষণীয় মোহৰ তথা কুপনসমূহৰ মোহত নপৰিব। আমি গুগল ছাৰ্চ কৰিলেই প্ৰায় কিছুমান কুপন তথা আকৰ্ষণীয় অফাৰ দেখিবলৈ পাওঁ, কিন্তু সেইবোৰ আমাক ঠগাৰ এক প্ৰক্ৰিয়াহে। গতিকে এনেবোৰ অফাৰ বা কুপন বিশ্বাস কৰিব নালাগে। পঞ্চমতে, গুগলত থকা স্বাস্থ্যজনিত পৰামৰ্শসমূহ চকুমুদি বিশ্বাস নকৰিব। আজিকালি স্বাস্থ্যৰ প্ৰতি সকলোৱে সজাগ হ'বলৈ আৰম্ভ কৰিছে আৰু লগতে বৃদ্ধি পাইছে স্বাস্থ্যজনিত কথা বতৰাসমূহো। কিন্তু এটা কথা মন কৰিব, গুগলত থকা পৰামৰ্শসমূহ সকলো মানুহৰ বাবে একেই থাকে, কিন্তু আমাৰ যিহেতু দৈহিক গঠন বেলেগ বেলেগ, গতিকে পৰামৰ্শসমূহো বেলেগ বেলেগ হোৱা উচিত। সেয়েহে এনেবোৰ ক্ষেত্ৰত ডাক্তৰৰ পৰামৰ্শ লোৱাটো অতিকৈ প্ৰয়োজনীয়। এইসমূহ কাৰণতে আমি গুগল ছাৰ্চ কৰোঁতে সাৱধানতা অৱলম্বন কৰিব লাগে যাতে আমি সকলোৱে নিৰাপদে থাকিব পাৰোঁ। ভিডিঅ'টো যদি ভাল লাগিল লাইক কৰিব আৰু বন্ধু বান্ধৱীসকলৰ মাজতো শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।